dibongko monso home, bar andolan korisulu, amat dibongko hokolor paipo, amat paipo hani dibologi, amat zikini ainut purinota husi, amat zikini dabi, dabi kini babi ame bar andolan korisulu, kintu ayo home soklamat dabi, puran nokorile, amnolak asori dobo ze, amat zitu atas central government or scheme, dindoel dibongko pension, he pension tu home sorkare. বন্ধ কৰি পলাই দিছে আইনখন উলংঘ কৰিছে বন্ধ কৰি হেলে আপোনাৰ অরুণোদয় লগত কনভার্ট কৰাই দিছে কিন্তু অরুণোদয় মাত্র 30000 দিব্যাঙ্গ পাই আছে আগতে 160000 দিব্যাঙ্গই দিনদয়াল দিব্যাঙ্গ পেনশন পাইছিল মাহত 1000 কে পাইছিল কিন্তু টোটালি হেতু বন্ধ কৰি হেলে মাত্র 30000 দিব্যাঙ্গ আজি তারিখত পাই আছে অনলি ফর অরুণোদয় অরুণোদয় বহুত মানু পোৱা নাই কাৰণ আমাক অরুণোদয় নালাগে কোনো বৈদ্য আমাৰ কথাটো হৈছে দিনদয়াল দিব্যাঙ্গ পেনশনটো আমাক বহল ৰাখিব লাগিব কাৰণ এটো আমাৰ সেন্ট্ৰেল গৱৰ্ণমেণ্টৰ স্কিম হেতু আমাৰ 1000 কে পাইছিল আমাৰ 2016 যিখন পিডব্লিউ এক্ট আছে 24 নং দফা অনুসৰি আইনৰ পৰিণত আটা মাইলি পেনশন এখন হেমন্ত বিশ্ব শর্মা এখন উলংঘা কৰিছে তেখেতে দিনক দিন কৰে ৰাতি ৰাতি কৰে কিন্তু দিব্যাঙ্গৰ ক্ষেত্ৰতো তেখেতে এটো কৰিছে মাত্ৰ তেখেতে ভোট বেংকৰে ৰাজনীতি কৰিছে যে হেমন্ত বিশ্ব শর্মাই আজি তেখেতে আজি তেখেতে হেলিকপ্টারত যাই আছে মূল্য বৃদ্ধিমান হৈছে আমাক ন কি কৰিছে দিব্যাঙ্গসকলৰ আমিতো আমাৰ যিখিনি পাব লাগা প্ৰাপ্য আমি প্ৰাপ্য ৰৈ আছো আমাৰ অধিকাৰ কাৰণে আজি ৰাজপথত আহিছো আমাৰ যিখিনি বেকলগ পোষ্ট আছে বেকলগ পোষ্ট দিব্যাঙ্গলৰ এই দিব্যাঙ্গৰ বেকলগ পোষ্টখিনি আমাক অতি শীঘ্ৰে নিযুক্তি সম্পূৰ্ণ ব্যৱস্থা কৰিব লাগে মাজতে আমাৰ 1,00,000 নিযুক্তি দিছিলে তেখেতলে 4% সংৰক্ষণ দিম বুলি কৈছিলে কিন্তু কোনো বৈদ্য আমাৰ ফৰ্মেশ্যন সংৰক্ষণ দিয়া নাই 1,00,000 নিযুক্তিতে আমাৰ অভাৰলেপিংৰ কাৰণে বহুত দিব্যাঙ্গ আমাৰ বাদ পৰি গৈছে আমাৰ 513টা পদ ইতিমধ্যে নিযুক্তি হৈ গৈছিলে তাৰে এখন যিখন প্ৰভজন মেৰিট লিষ্ট আছিলে 4196 এখন আমাক অতি শীঘ্ৰে নিযুক্তি দিব লাগে কেবিনেটৰ সিদ্ধান্ত অনুসৰি আমাৰ যেতিয়া দাবীসমূহ 48 ঘণ্টাৰ ভিতৰত পূৰণ নহয় আমি দিল্লীত যন্ত্ৰ মন্ত্ৰত এক বিশাল প্ৰতিবাদী কাৰ্যসূচী হাতত ল'ম অতি শীঘ্ৰে আমাৰ বহুত দিব্যাঙ্গ ভাই ভনীসকল আজি অসমৰ বিভিন্ন ঠাইৰ পৰা আহিছে কিছুমান আহি পোৱা নাই আৰু আহিব আমাৰ কথাটো হৈছে আমাক প্ৰাপ্য মানে আমাক দিয়ক আমাক কোনো আপোনালোকৰ লগত হেই নহয় আপোনালোকে যি কৰে ৰাজনীতি কৰক কৰিব লাগে আমাক কোনো ক'ব লগা নাই আমাৰ কথাটো হৈছে দিব্যাঙ্গক আপোনালোকে বঞ্চিত নকৰিব আজি আপোনালোকে আচৰিত হ'ব বিজেপি চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মাই দিব্যাঙ্গসকলক পদৰ ভিখাৰী কৰি দিছে আজি আপোনালোকে ইমান দিব্যাঙ্গ আহিছে কোনো দিব্যাঙ্গ পেঞ্চন পোৱা নাই এজন দিব্যাঙ্গ আপোনালোকে সুদক পেঞ্চন পাইছে নাই পেঞ্চন সকলোৰে বন্ধুসকলে ডকুমেণ্ট লৈ আছে 1000 টকাত কেনেকৈ চলিব পাৰে আপোনালোকে কওক আজিৰ তাৰিখত আমাৰ আইনত পৰিণত হোৱা যিটো মাইলি পেঞ্চন সেইটো কিয় বন্ধ কৰি দিব লাগে আমাক সেইটো পেঞ্চনটো বহল ৰাখক চৰকাৰ আজি আছে কালি নাই চৰকাৰ নাথাকিলেতো আমাৰতো পেঞ্চনটো নাথাকিব কাৰণ এইটো এটা আঁচনি অৰুণোদয় আঁচনিটো বন্ধ হৈ যাব পাৰে কালি বন্ধ হৈ গ'লে আমাৰ পেঞ্চনটোৱে বন্ধ হৈ যাব এইটো আমাৰ 2017 চনৰ পৰাই দি থৈ দিয়া পেঞ্চন মুখ্যমন্ত্ৰীক আমি ইমানবাৰে অৱগত কৰিছোঁ এখন কিতাপ হৈ গৈছে মেমৰেণ্ডম দি দি আপোনালোকে দেখিছে ইয়াত সুধা মেমৰেণ্ডমে আছে আজিলৈ দাবী এটাও পূৰণ নহ'ল তো দুখ লগা বিষয় আজি হেমন্ত বিশ্ব শৰ্মাই ভাল কাম কৰিছে আমি কওঁ তেওঁৰ ভাল কাম কৰিছে কিন্তু দিব্যাংগসকলক মাত্ৰ পদৰ ভিখাৰী কৰি দিছে আৰু দিব্যাংগসকলক ভোটৰ ৰাজনীতি কৰিছে আমিও দেখুৱাই দিম লোকসভা মাজতে আছে এপ্ৰিল মাহতে ইলেকশ্যন আমি বিকল্প বাছি ল'ম